Hello guys, welcome back to my channel. আশা কৰোঁ আপোনালোকে ভালে আছে। এইটো হৈছে OnePlus Nord T2 কালাৰটো দেখিছে আপোনালোকে। এই ভিডিঅ'টোত মই মোবাইল ফোনটোৰ আনবক্সিং কৰিম। আনবক্সিং কৰাই আছে, জাষ্ট আপোনালোকক দেখুৱাম আৰু ইয়াৰে বক্সৰ ভিতৰত কি আছে। গতিকে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো OnePlus মোবাইলৰ বাকচটো অলপ এনেকুৱা ধৰণৰ। আপোনালোকে দেখিছে ইয়াতে লিখা আছে Nord বুলি লিখা আছে। আচলতে মোবাইলটোত আধা দাম বাকচটোতে লৈছে যেন পাওঁ, ইমান ধুনীয়া বাকচ এইটো। এইটোৰ দাম হৈছে আপোনাৰ 29,000 টকা। এইটো মই এতিয়া খুলি দেখাওঁ আপোনালোকক। ইয়াতে ভিতৰত এনেকৈ মোবাইলটো এনেকৈ থোৱা আছিল আৰু ইতিমধ্যে খুলিছোঁ। এই দোকানত খুলিয়ে দিয়ে, মানে আনবক্সিং কৰিয়ে দিয়ে ন মোবাইলবিলাক। গাইজ, এই মোবাইলটোত 128GB আপোনাৰ 8GB ৰেম আৰু 128GB ফোন মেমৰি। এই মোবাইলটোৰ কেমেৰাটো ভালে আৰু ঠিক ঠাক আৰু মোটামুটি ভালে, ভিডিঅ' বঢ়িয়াকৈ কৰিব পৰা যাব। গতিকে কালাৰটো পূৰা গ্লাছ আছে না পিছফালে, ভাল লাগে আৰু মালটো। আৰু এই বাকচটোৰ ভিতৰত কি ওলাই চাওঁ ৰ। এইবিলাক বহুত কিবা কিবি কাগজ আছে এনেকুৱা। তাৰপিছত ইমান ডাঙৰ চাৰ্জাৰ এডাল আছে, দেখিছেনে গাইছ? এইডাল ছুপাৰ ফাষ্ট চাৰ্জাৰ বোলে, 80 ৱাটৰ বুক চাৰ্জাৰ কিবা। আৰু এইটো চিম খোলা পেপাৰ আৰু এনেকৈ আৰু বহুত কাগজ বহুত কিবা কিবি নট ষ্টিকাৰ আৰু এখন কিবা এইটো কাভাৰ এটা দিছে, এইটো এনেকুৱা। তো এইখিনিয়ে আৰু বস্তুটো। বাকচটো কিন্তু তামাম চালিয়া লাগিছে ন বস্তুটো। আৰু মোবাইলটো কেনে লাগিছে কমেণ্ট বক্সত জনাব। OnePlus বা কি ধুনীয়া মোবাইল। গতিকে গাইজ, যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক এটা কৰি দিব। তেতিয়ালৈকে বাই বাই।